সে আমি পুনপতিয়া সম্প্রচার আপোনালোক লৈ গৈছো নকাউলৈ আমাৰ আগতে কোভিডটো বিনাইন আছিলে তাৰমানে এসিম্পটমেটিক পেচেন্ট আমি দেখিছিলো কোনোবা পেচেন্টে হয়তো বিহু গাই আছে গানো গাই আছে সময়টো পাৰ কৰিছে কিন্তু এতিয়া গুৱাহাটীত পৰিবেশটো সম্পূৰ্ণ বদলি হৈছে আৰু গুৱাহাটী মেডিকেল কলেজত আজি দিনত 400তকৈও অধিক ক্ৰিটিকেল ৰোগী চিকিৎসাধীন হৈ আছে গতিকে দিল্লী মুম্বাই যি ধৰণে ক্ৰিটিকেল দেখা গৈছিল বেমাৰটো নিৰ্মম যিটো ৰূপ সেই ৰূপটো লাহে লাহে অসমতো প্ৰকট হ'বৰ কাৰণে আৰম্ভ হৈছে যোৰহাট ডিব্ৰুগড় সকলোতে এতিয়া আইচিইউত পেচেণ্ট আছে কিন্তু তথাপিতো অসমত ভগৱানৰ আশীৰ্বাদত মৰ্টেলিটি ৰেটটো এতিয়াও বহুত কম চিকিৎসাই ৰেছপন্স কৰিছে আৰু মই ভাবোঁ যে আমি অহা দিনবিলাকো তেনেকে পাৰ কৰিব পাৰিম ডেটটো এইটো চব সমীক্ষা মতে নহ'ব এইটো ডক্টৰ আৰু ট্ৰিটমেণ্টৰ ওপৰত আমি যিটো এগ্ৰেছিভ ট্ৰিটমেণ্ট কৰিছোঁ তাৰপৰা মই নাভাবোঁ যে মৃত্যুৰ হাৰ ইমান বাঢ়িব কিন্তু পেচেণ্টৰ ভাৰত চৰকাৰে কালি আমাক জনাইছে যে আগষ্টৰ 30 তাৰিখৰ ভিতৰত অসমত পেচেণ্টৰ সংখ্যা 65,000 হ'ব আৰু গুৱাহাটীতে অকল 30,000 হ'ব যোৱাকালি মই ইয়াত অহাৰ আগতে চিঠিখন পাইছোঁ আজি আমাৰ গুৱাহাটীৰ বিষয়াসকলে তাৰ ওপৰত আলোচনা কৰি আছে সেই পত্ৰ মতে তেওঁলোকে নগাঁৱতো তেনেকৈ ধাৰণা দিছে যে 2,400 ৰোগী হ'ব বুলি গুৱাহাটীত বা গোটেই অসমত গুৱাহাটীত 32,000 হ'ব বুলি কৈছে অসমত 65,000 হ'ব বুলি কৈছে কিন্তু মই আহোঁতে চিঠিখন পালোঁ মেডিকেল বিশেষজ্ঞসকলৰ লগত মই কথা পাতিব পৰা নাই যে কিহৰ ভিত্তিত এইটো তেওঁলোকে প্ৰজেকশ্যন কৰিছে ঘূৰি গৈ মই আলোচনা কৰিম মই নাভাবোঁ যে আজি লকডাউনৰ প্ৰয়োজনীয়তা আছে কিন্তু যেতিয়া প্ৰয়োজন হয় তেতিয়া আমি ব্যৱস্থা ল'ম কিন্তু আজিৰ দিনত নগাঁৱৰ ৰাইজে যদি মাস্কখন পিন্ধে সামাজিক দূৰত্ব যদি বৰ্তাই ৰাখে তেতিয়াহ'লে হয়তো লকডাউনৰ প্ৰয়োজনীয়তা নহ'ব কিন্তু যেতিয়াই যেতিয়াই প্ৰয়োজন হয় তেতিয়াই জীৱন বচাবৰ কাৰণে যি ব্যৱস্থা ল'ব লাগে উপায়ুক্তক কৰ্তৃত্ব দিয়া আছে উপায়ুক্তই সিদ্ধান্ত ল'ব নগাঁৱত প্লাজমা থেৰাপী নহয় নগাঁৱৰ পেচেণ্টক প্লাজমা থেৰাপীৰ প্ৰয়োজন হ'ব পাৰে আৰু যদি তেনেকৈ প্লাজমা থেৰাপীৰ প্ৰয়োজন হয় আমি আমাৰ প্লাজমা বেংকৰ পৰা আমি প্লাজমা পঠাই দিব লাগিব কিন্তু তাৰ কাৰণে ৰাইজে প্লাজমা দানো কৰিব লাগিব যোৱা দুদিনৰ পৰা আমি এই বিষয়টোত আগবাঢ়িছোঁ কিন্তু এতিয়ালৈকে 7-8টাহে প্লাজমা পেকেট জমা হৈছে দেখা যাওক কিমান আগবাঢ়ি যায়। বহুকেইটা প্ৰজেকশ্যনো সন্মুখলৈ আহিছে সেই প্ৰজেকশ্যন সন্দৰ্ভত তেওঁ চিকিৎসকসকলৰ সৈতে বিশেষজ্ঞসকলৰ সৈতে নগাঁৱৰ পৰা উভতি আহি কথা পাতিম বুলি উল্লেখ কৰিছে লগতে প্লাজমা থেৰাপীৰ কথা আকৌ এবাৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখত শুনা গৈছে সকলোৱে প্লাজমা দান কৰিব লাগিব তেতিয়াহে প্লাজমা থেৰাপীৰে যিকোনো লোকক বিশেষকৈ কোভিড আক্ৰান্ত লোকক সুস্থ কৰি তোলাত আগভাগ ল'ব পৰা যাব সকলোকে আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্লাজমা দান কৰিবলৈ।